প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ সন্ধিয়া 6 বজালৈকে অসমত সামগ্ৰিকভাৱে 72.10% ভোটদান। অসমত আজি পুৱাৰে পৰা অনুষ্ঠিত হোৱা প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সন্ধিয়া 6 বজা পৰ্যন্ত 72.10% ভোটদান হৈছে। এই শতাংশ হাৰ আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। আজি পুৱাৰে পৰা অসমৰ 47টা সমষ্টিত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হয়। ইফালে 5 বজালৈ 72% ভোটদান। 5 বাজি 1 বজাত অসম বিধানসভা নিৰ্বাচন 2021 আবেলি 5 বজালৈ অসম প্ৰথম পৰ্যায়ৰ 47টা সমষ্টিত সম্পন্ন হৈছে 72% ভোটদান। আবেলি 4 বাজি 1 বজাত আবেলি 4 বজালৈ প্ৰথম পৰ্যায়ৰ 47টা সমষ্টিত 69.15% ভোটদান সম্পন্ন হয়। দুপৰীয়া 2:30 বজাত 60.55% ভোটদান সম্পন্ন হয়। ইফালে কৰ্তব্যৰত এগৰাকী নিৰ্বাচনী বিষয়াৰ মৃত্যু হয়। সুদাৰী সমষ্টিত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু পলিং বিষয়াগৰাকীৰ নাম তুলসী খনিকৰ। লাইভ আপডেট 1 বজালৈ 39.35% ভোটদান। দুপৰীয়া 1 বাজি 12 বজাত 1 বজালৈ 39.35% ভোটদান সম্পন্ন। সামগ্ৰীত কংগ্ৰেছ আৰু বিজেপি সমৰ্থকৰ মাজত সংঘাত। ভোটকেন্দ্ৰত কংগ্ৰেছৰ কৰ্মীৰ দ্বাৰা ৰেগিঙৰ অভিযোগ বিজেপিৰ। সামগ্ৰী পেনাইৰ 58 নং ভোটগ্ৰহণ কেন্দ্ৰত এই ঘটনা সংঘটিত হৈছে। আহত আব্দুল আহমেদৰ নামৰ এজন বিজেপি কৰ্মী। সংকটজনক অৱস্থাত বিজেপি কৰ্মীজনক চিকিৎসালয়ত ভৰ্তি কৰা হয়। সামগ্ৰীত নিৰ্বাচনী বিষয়ৰ বাহনত আক্ৰমণ। বাজিয়া গাঁওস্থিত আন এক ভোটগ্ৰহণ কেন্দ্ৰত উত্তেজনা। দুৰ্বৃত্তই ভাঙিলে নিৰ্বাচনী বিষয়ৰ বাহন। ঘটনাস্থলীৰ পৰা পলায়ন কৰে বিষয়াগৰাকী। দুপৰীয়া 12:30 বজাত ভোটগ্ৰহণৰ 5 ঘণ্টা 33.75% ভোটগ্ৰহণ। ইফালে বিহপুৰীয়া সমষ্টিৰ 138 নং কচুৱা মাজগাঁও ভোটগ্ৰহণ কেন্দ্ৰত অঘটন। উচ্চ ৰক্তচাপত আক্ৰান্ত প্ৰিজাইডিং অফিচাৰ তৰুণ চন্দ্ৰ চৰকাৰ। ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বিষয়াগৰাকীক। ৰাতিপুৱা 11 বাজি 12 বজাত প্ৰথম 4 ঘণ্টাত 28.75% ভোটদান। খোমটেত বিজেপি প্ৰাৰ্থী মৃণাল শইকীয়াৰ ভোটদান। ৰাতিপুৱা 10 বাজি 4 বজাত প্ৰথম আঢ়ৈ ঘণ্টাত 23.15% ভোটদান। ৰাতিপুৱা 10 বজাত লখিমপুৰত নিৰ্বাচনী বিষয়াক অভিযোগ অগপ প্ৰাৰ্থী উৎপল দত্তৰ। গণশক্তি আৰু বিজেপিৰ সমৰ্থকে দত্তৰ সমৰ্থকক বাধা প্ৰদানৰ অভিযোগ। সমষ্টিত আছিল অগপ বিজেপিৰ বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা। ৰাতিপুৱা 9:30 বজাত বিহপুৰীয়া সমষ্টিৰ ভেলাবৰী আদৰ্শ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰতিবাদ। কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে আহোম যুৱ পৰিষদৰ লখিমপুৰ জিলা সভাপতি ঘনকান্ত গোহাঁই। ৰাতিপুৱা 9 বজাত কেইবাগৰাকী প্ৰাৰ্থীয়ে পুৱাই কৰিলে ভোটদান। গহপুৰত ৰিপুণ বৰা ভোটদান। বিহপুৰীয়াত পত্নীসহ আহি ভোটদান সাব্যস্ত কৰে ভূপেন বৰা। নাজিৰাত দেৱব্ৰত শইকীয়াৰ ভোটদান। টিয়কত ভোটদান কৰি ৰাইজক ভোট দিবলৈ আহ্বান ৰেণুপমা ৰাজখোৱাৰ। ৰাতিপুৱা 8:30 বজাত কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰত ইভিএমৰ বিজুতিৰ বাবে ভোটগ্ৰহণত বিলম্ব। ৰাতিপুৱা 8 বজাত প্ৰথম ঘণ্টাৰ ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে সমাপ্ত। ফৰকাল বতৰৰ বাবে যথেষ্ট সংখ্যক ভোটাৰ ওলাই আহিছে ভোটদান কৰিবলৈ। ভোটদান কেন্দ্ৰসমূহত ভোটাৰৰ দীঘলীয়া শাৰী। ৰাতিপুৱা 7 বাজি 20 মিনিটত প্ৰতিদ্বন্দ্বিতা কৰা মুঠ প্ৰাৰ্থীৰ সংখ্যা 276 গৰাকী। পুৰুষৰ সংখ্যা 241 গৰাকী, মহিলা প্ৰাৰ্থীৰ সংখ্যা 23 গৰাকী। প্ৰথম পৰ্যায়ত ভোটদান কৰিবলগীয়া ভোটাৰৰ সংখ্যা 81,09,815 গৰাকী। ইয়াৰে পুৰুষ ভোটাৰ সংখ্যা হৈছে 40,77,210।